39 বছৰত ভৰি দিলে জনপ্ৰিয় অভিনেত্ৰী বৰ্ষাৰাণী বিষয়াই। আজি অভিনেত্ৰী বৰ্ষাৰাণী বিষয়াৰ জন্মদিন। কিছু ব্যতিক্ৰমী ধৰণে উদযাপন কৰিলে এইবাৰৰ জন্মদিন। স্বাগতম জনাইছো প্ৰাইডিস আসামৰ অন্য এটা ভিডিঅলৈ। বহুতে মোক ফেচবুক ইনষ্টাগ্ৰাম সকলোতে জন্মদিনৰ শুভেচ্ছা জ্ঞাপন কৰি আছে। সকলোলৈকে মই মোৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। প্ৰত্যেককে হয়তো ব্যক্তিগতভাৱে মই ধন্যবাদ জ্ঞাপন কৰিব নোৱাৰিব পাৰোঁ। তেনেকৈ একো জন্মদিন বুলি ক'লে সকলোৰে কিবা এটা বিশেষ এটা অনুভৱ হৈ থাকে, কিবা কিবি বন্ধুৰ লগতে হওক বা কিবা। কিন্তু কালি এটা ঘটনা ঘটিলে, মোৰ এইবাৰ কন্যাদান কৰিছিলে মোৰ আগৰ মৃত স্বামীৰ পিতৃয়ে। তেখেত ঢুকাই থাকিলে কালি, অকণমান এটা জটিল ৰোগত আক্ৰান্ত হৈ আছিলে আজি দুমাহ ধৰি। তেখেত বিদায় ল'লে আমাৰ পৰা। তাৰপিছত এখন বিশেষ ঠাইলৈ মই অহাৰ কথা আছিলে, তালৈ আহিছোঁ। তাৰে অলপ আভাস দিব বিচাৰিছোঁ আপোনালোকক। এটা প্ৰিয় বন্ধু বুলি এটা এন জি অ' এটা বৰ সুন্দৰ কাম কৰি আছে, আমাৰ যিসকল ষ্ট্ৰীট চিলড্ৰেন, দৰিদ্ৰ সীমাৰ যথেষ্ট এটা দুৰ্বল অৱস্থাৰ ল'ৰা ছোৱালীসমূহক শিক্ষা প্ৰদান কৰিছে। এওঁলোকক ব্ৰেকফাষ্ট, দিনৰ খোৱা, ৰাতিৰ খোৱা, এই গোটেইখিনি এওঁলোকে আয়োজন কৰে। আৰু লগতে আপোনালোকৰ আশীৰ্বাদ বিচাৰিছোঁ। আহক চাওঁ, অৰ্চনা আছে আমাৰ লগত, অৰ্চনা বৰঠাকুৰ, এওঁ গোটেইখিনি আগভাগ লৈছে। আৰু লগতে ইয়াতে আছে অভিনেত্ৰী বৰ্ষাৰাণী বিষয়াই জন্মদিনৰ দিনা প্ৰিয় বন্ধু নামৰ এটা এন জি অ'ৰ দ্বাৰা পৰিচালিত কিছু সংখ্যক ছাত্ৰ ছাত্ৰীৰ সৈতে গীত নৃত্যৰ মাজেৰে জন্মদিন পালন কৰে। অভিনেত্ৰীগৰাকীৰ সন্মুখত ছাত্ৰ ছাত্ৰীসকলে নৃত্য গীত পৰিৱেশন কৰে। অসংখ্য শুভাকাংক্ষীয়ে জন্মদিনৰ শুভেচ্ছা জনায় অভিনেত্ৰীগৰাকীক। আমাৰ ফালৰ পৰাও জনাইছোঁ অভিনেত্ৰী বৰ্ষাৰাণী বিষয়ালৈ জন্মদিনৰ অলেখ অযুত শুভকামনা।